আজি মই গেছ বা অ'ভেন একো ব্যৱহাৰ নকৰাকৈ বনাম অৰিঅ' চকলেট বল। আহকচোন তেন্তে ভিডিঅ'টো সম্পূৰ্ণ চাই লওঁ। হেই গাইজ, মই ৰেখাই আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ অসমীয়া ছোৱালী ৰেখালৈ। আজিলৈ আহিছোঁ আপোনালোকৰ ওচৰলৈ অৰিঅ' চকলেট বল ৰেচিপি এটা, খাবলৈ খুব ধুনীয়া হয়। আপোনালোকে বাৰু কেতিয়াবা এনেধৰণেৰে খাইছেনে? মোক দুগৰাকীমান ফ্ৰেণ্ডে কৈ আছিলে চকলেটৰ ৰেচিপি দিবলৈ, তেওঁলোকৰ বাবে বিশেষভাৱে এই ৰেচিপিটো আগবঢ়ালোঁ। বলক তেন্তে দেৰি নকৰি আজি এই অৰিঅ' চকলেট বল বনাবলৈ আৰম্ভ কৰোঁ। যিসকলে চকলেট ভাল পায়, সঁচা কথা ক'বচোন, দেখি লোভ লাগিছেনে বাৰু? এয়া হৈছে অৰিঅ' চকলেট বল। আহক কিদৰে বনালোঁ চাই লওঁ। মই লৈছোঁ এটা মিক্সি জাৰ আৰু লৈছোঁ দুটা সৰু সৰু অৰিঅ' বিস্কুট। যদি আপুনি ডাঙৰটো পায় তেন্তে ডাঙৰটো লৈ ল'ব পাৰে আৰু যিমান বনায় সেই অনুপাতে লৈ ল'ব। এতিয়া বিস্কুটখিনি মই ক্ৰীমসহ টুকুৰা টুকুৰা কৰি মিক্সি জাৰটোত লৈ লৈছোঁ, কাৰণ আমি এইখিনি এটা খুব ধুনীয়া পাউডাৰ বনাই ল'ব লাগিব। আৰু মই আনটো বিস্কুটো সেই একেধৰণেৰে ভাঙি দিলোঁ আৰু এয়া চাওক, আমাৰ পাউডাৰ বনোৱা ৰেডি হৈ গ'ল। এতিয়া এইখিনি এটা বাটিত মই উলিয়াই ল'ম। খাই খুব ভাল লাগিল মোৰ এই চকলেট বলটো, যাৰ কাৰণে আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ। এতিয়া এইখিনি মই এবাৰ মোহাৰি চাইছোঁ হাতেৰে যে ভালকৈ গুড়া হ'লনে নাই, আৰু এইখিনি এটা ছাইডে ৰাখি দিলোঁ। আনফালে মই চকলেট বলৰ মাজত ভৰাবৰ কাৰণে এয়া লৈছোঁ চকো মেল্ট। আপুনি বনবিটা ধৰণৰ এনেকুৱা বস্তু লৈ ল'ব পাৰে। আৰু চকো মেল্ট মই 4-4.5 চামুচ এনেধৰণে লৈ লৈছোঁ। আৰু তাতে দিছোঁ শুকান নাৰিকলৰ গুড়া 2 চামুচ বা 2.5 চামুচ, আপুনি যিমান বনায় সেই অনুপাতে মিলাই ল'ব। আৰু দিছোঁ অলপ কেঁচা গাখীৰ, 5-6 চামুচ হ'ব, কাৰণ এইখিনি অলপ অলপকৈ দিব লাগিব, মিলাই মিলাই কম বেছি হৈ যাব পাৰে, নহ'লে বেছি পনীয়া হ'লে বেয়া হ'ব। আৰু দিছোঁ 2টা কাজু সৰুকৈ টুকুৰা কৰি, আৰু এইখিনি এতিয়া ধুনীয়াকৈ পেষ্ট বনাই লৈছোঁ, কাৰণ আমাৰ অৰিঅ' চকলেট বলৰ মাজত এই লিকুইডটো থাকিব, যাৰ কাৰণে অৰিঅ' চকলেট বল খাবলৈ দুগুণেই ধুনীয়া হ'ব। আৰু ইয়াত মই এড কৰিছোঁ 1.5 চামুচ পাউডাৰ চেনি। আপুনি এইটো এড নকৰিলেও হ'ব, একদম অপশ্যনেল হয়, যিহেতুকে এইখিনি মিঠা হয়েই, তথাপিও আপুনি ইচ্ছা কৰিলে এড কৰিব পাৰে আৰু ইচ্ছা নকৰিলে নকৰিলেও হ'ব। আৰু আমাৰ এইখিনিও ৰেডি হৈ গ'ল। আপুনি ইয়াৰ সলনি চকলেট গলায়ো দিব পাৰে ডাৰ্ক চকলেট আনি, কিন্তু মই এনেধৰণেৰে বনাইছোঁ, খাবলৈ খুব ধুনীয়া হৈছে। আৰু পুনৰ মই বিস্কুটৰ গুড়াখিনি লৈ লৈছোঁ আৰু ইয়াতে মিল্ক মেইড দি এইখিনি আমি ধুনীয়াকৈ মঠি যাম। 1-2 চামুচকৈ দি যাব এইখিনি, আৰু মনত ৰাখিব যাতে বৰ বেছি ঢিলাও হৈ নাযায়। অকণমান টান হ'লেও কথা নাই, কিন্তু ঢিলা একেবাৰে নকৰিব। আৰু প্ৰয়োজন অনুসৰি আপুনি 2 এটোপাল গাখীৰো ব্যৱহাৰ কৰিব পাৰে, কিন্তু মই গাখীৰ ব্যৱহাৰ কৰা নাই। আপুনি যদি আপোনাৰ ল'ৰা ছোৱালীক বনাই খুৱাই খুব ভাল পাব, আৰু লগতে ঘৰত যদি বাৰ্থডে পাৰ্টি থাকে আপুনি তাতো বনাব পাৰিব। মোৰ এতিয়া এই ডোটো ৰেডি হৈ গ'ল, আৰু এতিয়া এই যিখিনি মই লিকুইড ৰেডি কৰিছিলোঁ সেইখিনিও ৰাখি লৈছোঁ, আৰু ইয়াৰ পৰা সৰু সৰুকৈ বল বনাই লৈছোঁ। দেখুওৱাৰ ধৰণেৰে মাজৰ ঠাইখিনি মই ভিতৰলৈ সুমুৱাই ৰাখিছোঁ, আৰু এতিয়া সেই মাজৰ অংশখিনিত ধুনীয়াকৈ অলপ অলপকৈ চকলেটখিনি দি গৈছোঁ। খুব সাৱধানে কৰিব, নহ'লে এইটো ওলাই যাব পাৰে। আৰু দেখুওৱাৰ ধৰণেৰে ধুনীয়াকৈ বল বনাই ল'ব। এয়া দেখিছেনে, খুব ধুনীয়াকৈ বল হৈ গ'ল। ইচ্ছা কৰিলে আপুনি এইটো অকণমান চেপেটা কৰিও বনাব পাৰিব, আৰু গোটেইখিনি একেধৰণেৰে বনাই ল'ব। আৰু এইকেইটা আপুনি ফ্ৰিজত ৰাখি কেইবাদিনলৈও খাব পাৰিব, খুব ধুনীয়া হয়। এতিয়া মোৰ চকলেট বলখিনি প্ৰায় বনোৱা হৈ গৈছে। এয়া চাওক, চকলেট বল ৰেডি হৈ গ'ল। এইখিনি অলপ সময়ৰ কাৰণে মই ফ্ৰিজত ৰাখিম, আৰু এয়া ফ্ৰিজৰ পৰা উলিওৱাৰ পিছত মই অকণমান শুকান নাৰিকলৰ গুড়াৰে ধুনীয়াকৈ সজাই লৈছোঁ এইকেইটা। দেখিছেনে কিমান ধুনীয়া হৈছে দেখিবলৈ? এটা ভাঙি দেখাইছোঁ, ওপৰটো ডাঠ আৰু ভিতৰটো জুচি জুচি, খুব ধুনীয়া হয় খাবলৈ। আপোনালোকে এবাৰ হ'লেও ট্ৰাই কৰি চাবচোন কেনেকুৱা পায় জনাব। বন্ধুসকল, আজি ৰেচিপিটো যদি ভাল লাগিল প্লিজ এটা লাইক কৰি দিব, লগতে এবাৰ ট্ৰাই কৰি কেনে পালে কমেণ্ট কৰিব, আৰু ছাবস্ক্ৰাইব কৰিব যদি আপুনি মোৰ চেনেলত নতুন হয়। কাষতে থকা বেল আইকন প্ৰেছ কৰিব যাতে আহিবলগীয়া ভিডিঅ' ন'টিফিকেশ্যনসমূহ পাই থাকে। পুনৰ লগ পাম আনটি নতুন ভিডিঅ'লৈ। আজিলৈ আহিছোঁ তেন্তে, ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।